হেল্ল' ফ্ৰেণ্ড মই শাহিদুল আৰু আপোনালোকে চাই আছে ৱেট অনলাইন ইউটিউব চেনেল বন্ধুসকল আজিৰ ভিডিঅ'টোত আপোনালোকে জানিব পাৰিব যে অহা ইলেকশ্যনত আপোনালোকে কেনেদৰে ভোট প্ৰদান কৰিব লাগিব তো বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়া আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত ওলাই অহা টিলিংগাটো এবাৰ ফচাই দিব এইবাৰ ইলেকশ্যনত আপুনি যেতিয়া আপোনাৰ পছন্দৰ কেণ্ডিডেটক ইভিএম মেচিনত ভোট দিবলৈ যাব তেতিয়া আপুনি মন কৰিব আপোনাৰ পছন্দৰ কেণ্ডিডেটৰ কাষত থকা বটনটো প্ৰেছ কৰিব লগে লগে ইয়াত ৰঙা লাইট জ্বলি উঠিব আৰু আপুনি ভিপ শুনিবলৈ পাব ইয়াৰ পিছত কাষত থকা ভিভিপেট মেচিনৰ ডিসপ্লেত এটা ৰিচিপ্ট ওলাই আহিব আৰু এই ৰিচিপ্টটো ইয়াত 7 বা 8 সেকেন্ড মান থাকিব আৰু এই ৰিচিপ্টটো দিয়া থাকিব আপুনি যিজন ব্যক্তিক বা যিজন কেণ্ডিডেটক আপুনি ভোট প্ৰদান কৰিছে সেই ব্যক্তিজনৰ নাম ক্ৰমিক নম্বৰ আৰু প্ৰতীক চিহ্ন এই ৰিচিপ্টখন চাই আপুনি বুজি ল'ব পাৰিব যে আপুনি দিয়া ভোটটো আপোনাৰ পছন্দৰ কেণ্ডিডেটৰ ওচৰত গৈছে নে বেলেগ কোনোবাই পাইছে তো ফ্ৰেণ্ড আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনিয়ে আশা কৰোঁ ভিডিঅ'টো যে ভাল লাগিছে যদি সঁচাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপুনি যদি এতিয়া আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব